নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু আসাম গেছ কোম্পানী লিমিটেডৰ ফালৰ পৰা আহিছে এটা নতুন ৰিক্ৰুইটমেণ্ট, আৰু সেইটো আহিছে আপোনালোকৰ চিভিল গ্ৰেজুৱেট ইঞ্জিনিয়াৰ ট্ৰেইনিং। তো সবিশেষ চাবৰ কাৰণে আপোনালোকে যাব লাগিব আসাম জবছ নিউজ ডট কমৰ অফিচিয়েল ৱেবছাইটত, আৰু ইয়াৰে লিংক মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত ৰাখি দিছোঁ। আপোনালোকে ক্লিক কৰাৰ লগে লগে এই পেজটোত আহি যাব পাৰিব। তো ইয়াতে আপোনালোকে নিশ্চয় দেখা পাব, অলপ তললৈ আহিলে গ্ৰেজুৱেট ইঞ্জিনিয়াৰ ট্ৰেইনিও টোটেল পোষ্ট দুটা খালী হৈছে চিভিলৰ। তাৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন লাগিব, আপোনালোকৰ বি টেক নাইবা বি ই চিভিলত থাকিব লাগিব। যদিহে আপোনালোকে বি টেক নাইবা বি ই কৰিছে চিভিলত, তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব। লগতে ইয়াত আপোনালোকৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে, দুবছৰ এক্সপিৰিয়েঞ্চ লাগিব যিকোনো প্ৰাইভেট ছেক্টৰত কাম কৰা, পি এছ ইউ নাইবা লাৰ্জ ৰিপুটেড, ঠিক আছে। বয়স দিছে 28ৰ পৰা আপোনালোকৰ 30ৰ ভিতৰত বয়স থাকিব লাগিব, মিনিমাম 28 দিছে আৰু মেক্সিমাম 30। ৰিলেক্সেশ্যন থাকিব 5 বছৰ, আৰু অ' বি চি এম অ' বি চি আৰু এছ টি এছ চিও থাকিব। এপ্লাই কৰিবৰ কাৰণে এখন আপোনালোকে এপ্লিকেশ্যন ফৰ্মেট পাব, এপ্লিকেশ্যন ফৰ্মেটখন পাব আপোনালোকে আসাম গেছ ডট অ' আৰ জি অফিচিয়েল ৱেবছাইট ভিজিট কৰিব লাগিব, আৰু এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি আপোনালোকে পি ডি এফ বনাই পিনি চেণ্ড কৰিব লাগিব আসাম গেছ @gmail.com। লাষ্ট ডেট হৈছে আপোনালোকৰ 10 আগষ্ট, আৰু সবিশেষ চাবৰ কাৰণে আপোনালোকে অফিচিয়েল ৱেবছাইট ভিজিট কৰিব লাগিব, আৰু এডভাৰটাইজমেণ্টৰ ডিটেইলছ চাবৰ কাৰণে আপোনালোকে ইয়াতে ক্লিক হেয়াৰ বুলি দিয়া আছে, ইয়াতে গৈ এডভাৰটাইজমেণ্টৰ ডিটেইলছটো চাব পাৰিব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। তো যদি আপোনালোকৰ কোনোবা ফ্ৰেণ্ড আছে বি ই নাইবা বি টেক ডিগ্ৰী কৰা, তেওঁলোকক আপোনালোকে শ্বেয়াৰ কৰি দিব পাৰে পষ্টটো। যিকোনো ধৰণৰ আপডেট পাবৰ কাৰণে আপোনালোকে অফিচিয়েল ৱেবছাইট ভিজিট কৰিব, আৰু লগতে ইয়াতে হোম পেজত গুচি যাব। বিভিন্ন ধৰণৰ যিখিনি জব আপডেট আহে সেইখিনি আপোনালোকে দৈনিক ইয়াত চাই থাকিব পাৰিব মাজে মাজে। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।